আমি মোৰ গাঁৱলীয়া মানুহ, খুব সুন্দৰ এখন গাঁও, খুব সুন্দৰকৈ তাত আমি সকলোৱে মিলা প্ৰীতিৰে থাকোঁ, না কোনো অভাৱ না কোনো অভিযোগ, যি পাইছোঁ তাকেই লৈ সুখী। আমিবোৰে মানুহক সোনকালে বিশ্বাস কৰি থাকোঁ, সেইবাবে হয়তো আমাক বহুতে বিশ্বাসঘাতকতা কৰিবলৈ সুযোগ ল'ব বিচাৰে। গাঁৱৰ মানুহ মিছা কথা ক'ব নোৱাৰে, মিছা কথা ক'লে যেন শান্তি নাই, যিটো সঁচা সেইটোকেই ক'ব বিচাৰে, যিটো সঁচা সেইটোকেই কওঁ। প্ৰেম বুলি ক'লেতো ক'বই নালাগে, সঁচা অন্তৰেৰে ভাল পাওঁ, সেয়া উজাৰি মৰম দিওঁ, হৃদয়ত থকা সমস্ত ভালপোৱাখিনি যেন তেওঁকেই দিওঁ। কত যে সপোন দেখিবলৈ আৰম্ভ কৰোঁ ভালপোৱাজনীৰ সৈতে, মৰম চেনেহ ভালপোৱা বেছিকৈ দিওঁ বাবে হয়তো আমাক এৰি যাওঁতেও কাৰো দুখ নালাগে। আমিবোৰে প্ৰেমত প্ৰতাৰণা পালে বহুত ভাগিব, যাৰ বাবে আমি আকৌ প্ৰেমত পৰিব নিবিচাৰোঁ।